খোলাটো আমি পারমিশনটো আমি দিব নোৱাৰোঁ, গতিকে আমি এইখিনি যিখিনি আপোনালোকে আনিছে হয় সেইখিনি আমি অফিচিয়েলি এইখিনি একচেপ্ট কৰাটো আমি বিচাৰিছোঁ। গতিকে আপোনালোকে যদি জমা দি থৈ গৈছে ক'ৰবাত কৈ যাব পাৰে। নহয়, প্ৰথম কথা, ৰাইজ আচলতে প্ৰচণ্ড খঙত আছে, ৰাইজ ক্ষোভিত হৈ পৰিছে, কাৰণ চাৰিওফালে মূল্যবৃদ্ধিয়ে আচলতে আমাক ৰামটাঙোন শুদাই আছে, আপোনালোক জানে। আৰু খুব স্পষ্টভাৱে আমি এটা কথা কৈ গৈছিলোঁ যোৱাটো কাৰ্যসূচীত, আমাৰ এইটো 3 নম্বৰ কাৰ্যসূচী, যে যদি এই APDCL কাৰ্যালয়টোৱে যদি মিটাৰসমূহ যদি নিজে খুলি নানে তেন্তে ৰাইজে নিজে স্বতঃস্ফূৰ্তভাৱে লৈ আহিব। তো আজি আপোনালোকে দেখিছে যে আজি বকটা অঞ্চলৰ আৰু আমাৰ শুকানপুখুৰী অঞ্চলৰ অৰ্থাৎ ডিমৌৰ দাঁতিকাষৰীয়া অঞ্চলৰ বহুকেইখন গাঁৱৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে আচলতে স্মাৰ্ট মিটাৰৰ যি বিল বৃদ্ধি হৈছে, স্মাৰ্ট মিটাৰৰ বিল তেওঁলোকে প্ৰদান কৰিব নোৱাৰি তেওঁলোকে জুৰুলা হৈ পেলাই আচলতে আজি স্মাৰ্ট মিটাৰসমূহ আজি এই কাৰ্যালয়টোত জমা দি দিছেহি আহি পেলাই। আৰু হয়তো কাইলৈৰ পৰা, এইটো যিহেতু আজি স্মাৰ্ট মিটাৰ জমা দিয়া কাৰ্যসূচী, কাইলৈৰ পৰা আৰু অধিক ৰাইজে আহি ইয়াত মিটাৰ জমা দিবহি। গতিকে চৰকাৰে এই বিষয়টো যে গুৰুত্ব সহকাৰে আজি পৰ্যন্ত যে লোৱা নাই আৰু আজিৰ পৰা ল'ব বুলি আমি কিছু অনুভৱ কৰিছোঁ, তথাপিও আমি এই কথাও আপোনালোকৰ আগত ক'ব বিচাৰোঁ যে অসমৰ ইতিহাসত হয়তো এইগৰাকী শক্তিমন্ত্ৰীয়ে চাগে ইতিহাসত নাম লিখি থৈ যাব যে তেওঁৰ নিচিনা নিমাতি, তেওঁৰ নিচিনা অদক্ষ আৰু তেওঁৰ নিচিনা অকমন্য আচলতে মন্ত্ৰী যে অসম মন্ত্ৰীসভাত যে স্থান পাইছিলে সেই কথাটো লিখি থৈ যাব বুলি আমি অনুমান কৰিব পাৰিছোঁ। কিয়নো নন্দিতা গাৰলুচা যিগৰাকী অসমৰ শক্তিমন্ত্ৰী, এই শক্তিমন্ত্ৰীগৰাকীয়ে আজিলৈকে এটা ষ্টেটমেণ্টো স্মাৰ্ট মিটাৰৰ ওপৰত দিয়া আমি দেখিবলৈ নাপালোঁ। আৰু এটা কথা আমি দেখিবলৈ নাপালোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যিকোনো সৰু বৰ ইছ্যুত আজিকালি ফেচবুক লাইভ দিয়ে, টুইটাৰত টুইট কৰে, কিন্তু স্মাৰ্ট মিটাৰৰ ইমান অসম ৰাজ্যজুৰি আচলতে আন্দোলন চলি আছে, তেখেতে ফেচবুকৰ লাইভ এটা দিবলৈ সময় নাপালে। আচলতে কেও নাপালে, কাৰণ তেওঁ জীৱনত নিজে আজিলৈকে বিল দি পোৱাই নাই। তেওঁলোকৰ মন্ত্ৰীসভাৰ যে পীযুষ হাজৰিকা নামৰ এজন মন্ত্ৰী আছে, তেওঁ ছ'চিয়েল মিডিয়াত স্মাৰ্ট মিটাৰে হেনো ৰাইজক খুব উপকৃত কৰিছে বুলি ভিডিঅ' শ্বেয়াৰ কৰি আছে। আমি তেওঁক আকৌ প্ৰশ্ন কৰিবলৈ বিচাৰিছোঁ যে তেওঁ কোনদিনাখন নিজৰ বিলখন দি পাইছে, তেওঁ নিজ হাতে কোনোবাদিনা বিল দি পাইছে নেকি, আৰু আচলতে ৰাইজৰ টকাৰে এই যে এটা ৰাজকীয় জীৱন উপভোগ কৰি থকা এইসকল মন্ত্ৰী বিধায়কে ৰাইজৰ যিবিলাক কষ্ট হৈছে, দুৰ্দশা হৈছে কেতিয়াও বুজিব নোৱাৰিব। গতিকে আন্দোলন অব্যাহত থাকিব। এই স্মাৰ্ট মিটাৰ আজি জমা দিয়া হৈছে, ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী হয়তো আৰু অধিক জংগী হ'ব বুলি আমি আশা কৰিছোঁ। হ্যাঁ, ইয়াৰ বিষয়ববীয়া কোনোবা এজন জিলা বিষয়ববীয়াও আহিছিলে, তেওঁ কথাটো অকল শুনিহে গ'ল, কিন্তু তাৰ একো আমাৰ পৰামৰ্শ নিদিলে। তেতিয়া সেইদিনাখনে সিদ্ধান্ত হ'ল যে যিবিলাক মিটাৰ ৰাইজে নিজে নিজে এটা সিদ্ধান্ত কৰিছে, সঁচাকৈ যিটো খং উঠিবলগীয়া হৈছে, দেখিছে আপোনালোকে বিভিন্ন সংবাদ মাধ্যমত দেখি আছে যে কোঠাও মাৰি দিছে। হ্যাঁ, কোঠা নমৰা আগতে আমি মানুহবিলাকক যে কৈছোঁ যে আপোনালোকৰ বস্তুটো হৈয়ে পঠিয়াই দিয়ক, তাত দি থৈ আহক, সেইকম নিজেই আহি ইয়াত দিছেহি। তাৰ কাৰণে বিশেষকৈ এতিয়া আমাক ইহঁতিটো আন্ধাৰত থাকিব নোৱাৰে, যিমানখিনি মিটাৰ খুলি আনিছোঁ এইখিনি সোনকালে লগোৱা বিষয়ববীয়াক কৈছোঁ ব্যৱস্থা কৰক, নহ'লে অন্যথা হয় যদি কিবা অঘটন ঘটিবলৈ হয়, কিবা ঘটিবলৈ হয় তেতিয়াহ'লে জগৰীয়া তেওঁলোকে। কেলৈ আমি দুবাৰ তিনিবাৰ কৈ গৈছোঁ, দুবাৰ তিনিবাৰ কোৱা সূত্ৰত যদি নেমানিলে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।